लाहौरीघाट विधानसभा समष्टिर अंतर्गत बालीडुंगात पुनर आरम्भ हैछे ब्रह्मपुत्र तीव्र गरा खहनियार तांडव। इतिमध्ये खहनियात गृहहीन हैछे केबाटाओ परियाल। खहनियाय भाबुकी कढ़िया आनिछे आन बहु परियालर लगते एखन उपस्वास्थ्य केन्द्र आरु प्राथमिक विद्यालयलै। किन्तु इमानर पिछतो जिला प्रशासन तथा जलसम्पद विभागर बरमुरियासकले खहनिया प्रतिरोधर बाबे कोनो धरणर व्यवस्था ग्रहण करा नाय, जार बाबे एतिया सरकार प्रशासनर ऊपरत आस्था हेरुवाय निजर माटी भेटी रक्षार बाबे एनेदरे उलाय आहिल स्थानीय गया राइज। अंचलटो राइजे बाह संग्रह करी एनेदरे जियोबेक आरु बाहर टेंक पेलाय ब्रह्मपुत्र गरा खहनियाक रुधिबोलै चेष्टा अब्याहत राखिछे। इयात बालीडुंगा गाँव पंचायतर अंतर्गत जितु आमार स्पार्कर सम्मुखत माथौरी आछे इयात द्वारा कम से कम दुइ तिनि घर मानु इयात अस्थायी भावे बहबा करि आछे। কিন্তু এইখিনি বানপানীর পিছত এই মানুহখিনির যি গড়াখনিয়া লাগিছে ইয়াত এই মানুহখিনির ঘৰ দুৱাৰ লৈ এটা ভাবুকিৰ সৃষ্টি হৈছে। সেই হিচাপে আমাক জনোৱাত আমি প্ৰশাসনক যোগাযোগ কৰিছোঁ, কিন্তু প্ৰশাসনে আমাক কোনো গুৰুত্ব এতিয়ালৈকে দিয়া নাই বা যোগাযোগ আমাৰ লগত কৰা নাই। আমি ৰাইজৰ সহযোগত এই অঞ্চলৰ ৰাইজৰ সহযোগত কাৰোবাৰ পৰা বাঁহ আমি চান্দা কৰি আনি আমি এই গাঁৱৰ মানুহখিনিক লৈ আমি ইয়াত জেং পেলোৱাৰ ব্যৱস্থা কৰিছোঁ আৰু আমি অলপ জিঅ'বেগৰ ব্যৱস্থা কৰিছোঁ। এইখিনি দি আমি যাতে আমাৰ এই গৰাখনিয়াটো আমি অস্থায়ীভাৱে ৰোধ কৰিব পাৰোঁ সেইখিনি ব্যৱস্থা আমি লৈছোঁ। চৰকাৰক কি মানে আহ্বান জনাব? চৰকাৰক মই এইটোৱে আহ্বান জনাম যে অতি সোনকালে আমাৰ এই গৰাখনিয়াগ্ৰস্ত অঞ্চলত কিবা এটা ব্যৱস্থা কৰি আমাৰ এই গয়া ৰাজ্যক যাতে সুৰক্ষা দিয়াৰ ব্যৱস্থা কৰে। আৰু চৰকাৰক মই এটাই অনুৰোধ জনাওঁ যে অতি সোনকালে আমাৰ প্ৰশাসন বা জলসিঞ্চন বা ৱাটাৰ ৰিচোৰ্চৰ বিষয়াসকলক ইয়াত তদন্ত কৰি ইয়াৰ কি ব্যৱস্থা ল'ব লাগে তাৰ ব্যৱস্থা কৰি। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।